নমস্কাৰ, মই অফিচলৈ আছামিজ কলাকলাই স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ গুৱাহাটী শিফটিং গেছ। ইয়াতে বিভিন্ন ধৰণৰ ছেকেণ্ড হেণ্ড কাৰ পাব, লগতে ৰিভেনশ্যনৰ সকলো ডিটেইলছ দিম। আপোনালোকে বহুত দিনে কমেণ্ট কৰি আছে ফৰ্চুনাৰ লাগে আৰু মাহিন্দ্ৰা থাৰ লাগে, এজনে মোক কমেণ্ট কৰিছিলে যে মাহিন্দ্ৰা থাৰ দেখাব লাগে। মাহিন্দ্ৰা থাৰো আছে, সকলো ধৰণৰ ব্ৰেণ্ডৰ গাড়ী পাব ইয়াতে। একদম শিফটিং গেছত ব্ৰেণ্ড নিউ কণ্ডিশ্যনে আছে একদম। যিকোনো ধৰণৰ আপোনাৰ গাড়ী বিচাৰে, পেট্ৰল ডিজেল হওক, দাদা আছে তাৰ লগত পৰীক্ষা কৰে। দাদা নমস্কাৰ। নমস্কাৰ, নামটো জনাব। মোৰ নামটো সুনীল শ্ৰীবাস্তৱ। ডিলাৰ এড্ৰেছটো দিয়ক আমাক। ডিলাৰ আমাৰ হৈছে গুৱাহাটী পশ্চিম বৰাগাঁও শিফটিং গেছ। শিফটিং গেছ আপুনি ইয়াৰ কি হয়, কাম কৰে কি? মই চেলছ এক্সিকিউটিভ হয়। আমাৰ ইয়াতে চব এইটো ইউজ কাৰ শিফটিং গেছ হয়। ইয়াত আমাৰ পশ্চিম বৰাগাঁও বুলি কয়, ঠিক আছে। ইয়াত আমাৰ চেল হয়, পাৰচেজ হ'ব, বাই চব হ'ব। এক্সচেঞ্জ হৈ যাব ন? এক্সচেঞ্জ হৈ যাব, ৰিফাইনেন্স হৈ যাব, ঠিক আছে। অল আছাম ৰিফাইনেন্স হৈ যাব। যদি ইচ্ছা কৰে মেঘালয়তো হৈ যাব, মেঘালয়ত হৈ যাব। ঠিক আছে, আমাক ইয়াৰ পৰা ষ্টাৰ্ট কৰক। ইয়াৰ পৰা এইটো হৈছে আপোনাৰ 2018 মডেল চুইফ্ট অট'মেটিকত আহিব। এখনৰ আমি আস্কিং প্ৰাইচ ৰাখিছো 540 আস্কিং প্ৰাইচ হয়। যদি কাষ্টমাৰ আহে তো নেগোচিয়েট হৈ যাব, বাকি আহিলে হৈ গ'ল। 30% ডাউন পেমেণ্ট দিলে হৈ যাব, 30%, বাকি 70% লোনত হৈ যাব। নেক্সট আহিলে আপোনাৰ 2014 মডেল, এখন হৈছে চুইফ্ট চুইফ্ট ZXi হয় এখন। এখনৰ আমি আস্কিং প্ৰাইচ আহিছো এখনৰ আছে আপোনাৰ 450 আস্কিং প্ৰাইচ। এখনো লোন হৈ যাব না? এখন লোন হৈ যাব প্লাছ নেগোচিয়েটো হৈ যাব যদি আপোনালোকে আহে। এইটো আমাৰ আস্কিং প্ৰাইচ হয়, ঠিক আছে। নেক্সট আহিলো মই i20 এক্টিভ। এখনৰ হৈছে 2019 মডেল। ইয়াৰ আস্কিং প্ৰাইচ আহিছো আমি 6 লাখ নেগোচিয়েবল হৈ যাব, নেগোচিয়েট হৈ যাব। বাকি এখন হ'ল i20 মেগনা হয়, 2015 মডেল। এখন আমি আস্কিং প্ৰাইচ ৰাখিছো 415, 4,15,000। 415 আস্কিং প্ৰাইচ আছে। বাকি আমাৰ শ্বৰুমত আহিব, নেগোচিয়েট হৈ যাব। নেক্সট এখন হ'ল হোণ্ডা জাজ। এখন হৈছে 2019 মডেল। এখনৰ আমি আস্কিং প্ৰাইচ 470। এখনত আপোনাৰ সব কাম কৰি দিয়া হ'ব, যেনেকে যিকোনো আমাৰ ইয়াত যদি আপুনি যিকোনো গাড়ী লয়, সাপোজ অকল এইখন বুলি কোৱা নাই, যিকোনো যদি গাড়ী লয়, সাপোজ বলেৰো ললে বা ক্ৰেটা ললে বা সুইফ্ট ললে বা এল্টো ললে, যিকোনো গাড়ী ল'ব, আমাৰ সাৰ্ভিসিং ফাৰ্স্ট কৰাই দিয়া হ'ব। 2 নম্বৰ অনাৰ ট্ৰান্সফাৰ, 3 নম্বৰ আপোনাৰ ফাৰ্স্ট পাৰ্টি ইন্সুৰেন্স দিয়া হ'ব। অল কাম কৰি তাৰপিছতে গাড়ী ডেলিভাৰী দিয়া হ'ব। এতিয়া গাড়ী যিটো অৱস্থাত আছে, আমি এইটো অৱস্থা নিদো। গাড়ী যেতিয়া দিম টোটেলি শ্বৰুম কণ্ডিশ্যন কৰি দিয়া হ'ব, ঠিক আছে। নেক্সট আহিছো মই সুইফ্ট ডিজায়াৰ। এখন হৈছে 2018 মডেল। এখন আহিব অট'মেটিক। এখনৰ আমি আস্কিং প্ৰাইচ ৰাখিছো 590। নেগোচিয়েবল হৈ যাব না? নেগোচিয়েট হৈ যায়। মোৰ ভিডিঅ' চাই আহে তাতে নেগোচিয়েবল কৰি দিব। নিশ্চয়, যদি মোৰ ভিডিঅ' চাই মোক অবভিয়াছলি কৰি দিয়া হ'ব। নেক্সট মই কম অৰা। এখন হৈছে আপোনাৰ মেঘালয় ৰেজিষ্ট্ৰেচনৰ। মেঘালয়ৰ কাৰণে ভাল হ'ব, যদি মেঘালয়ৰ পৰা যদি ল'ব বিচাৰে। মেঘালয় ৰেজিষ্ট্ৰেচন হয়। এখনৰ আমি আস্কিং প্ৰাইচ ৰাখিছো 650। আৰু এখন ৰানিং মোটামুটি 35,000 সামথিং চলিছে এখন। নেক্সট মই কম আৰ্টিগা, 2019 মডেল হয় এখন। এখনৰ আস্কিং প্ৰাইচ আছে 8 লাখ আস্কিং প্ৰাইচ হয়। আৰু এখন একদম VXI হয়। নেক্সট হ'ব আপোনাৰ আৰ্টিগা ZXi প্লাছ হয়। এখন হৈছে 2019 মডেল, আৰু আমি আস্কিং প্ৰাইচ ৰাখিছো এখন 9 লাখ। নেগোচিয়েবল হৈ যাব, বাকি আহিলে। নেক্সট হৈছে ইনোভা ক্ৰিষ্টা। যিসকলে ক্ৰিষ্টা বিচাৰি থাকে, আমাৰ লগত বৰ্তমান ক্ৰিষ্টা 5খন এভেইলেবল আছে। 5খন আছে নিউ মডেলত, আৰু অল্ড মডেলত আছে 2খন। যদি কোনোবাই ইনোভা যদি বিচাৰি আছে বা বাজেট কম আছে, অল্ড মডেলৰ ভিতৰত বিচাৰি আছে, আমাৰ তাত হ'ব 2013-14 চনৰ, ঠিক আছে। আৰু যদি নতুন বিচাৰি আছে ক্ৰিষ্টা, আমাৰ লগত 2021, 2019 বা 2018 বিচাৰি আছে, নেগোচিয়েট সব আছে, এভেইলেবল হৈ যাব। এখনৰ আমি আস্কিং প্ৰাইচ ৰাখিছো 17,75,000 টকা, 1775 এখনৰ। নেক্সট আহিব আপোনাৰ এলকেজাৰ। এখনো আহিছে আপোনাৰ মেঘালয় ৰেজিষ্ট্ৰেচন, ঠিক আছে। এখন মেঘালয়, এখন চলিছে 53,000। আমি এখন আস্কিং প্ৰাইচ ৰাখিছো আপোনাৰ 16 লাখ। এইটো আস্কিং প্ৰাইচ হয়, বাকি আহিলে আমাৰ নেগোচিয়েট হৈ যাব। নেক্সট হ'ব ক্ৰেটা, এখন ডিব্ৰুগড় ৰেজিষ্ট্ৰেচন, 2017 মডেল। চলিছে 67,000। আস্কিং প্ৰাইচ ৰাখিছো আমি 780।
যদি আপোনাৰ যোগেদি আহি যায় তেনেহ'লে আমি নেগোচিয়েট কৰি দিয়া হ'ব। ঠিক আছে, মোৰ চেনেলৰ নাম ক'ব, নেগোচিয়েবল কৰি দিব নিশ্চয়। ওকে, নিশ্চয় কৰি দিয়া হ'ব। নেক্সট আমি এখন আছো ক্ৰেটা 2017 মডেল, ঠিক আছে। এখনৰ আমি আস্কিং প্ৰাইচ ৰাখিছো 760। যিসকলে ক্ৰেটা ল'ব বিচাৰিছে আমাৰ লগত এভেইলেবল বৰ্তমান 4খন আছে। 4খন আছে, অল মডেলো আছে, নিউ মডেলো আছে। বাকি আহি আপুনি আহক আমাৰ শ্বৰুমত। নেক্সট কিয়া এখন চেল্টছ হয় 2019 মডেল। এখনৰ আস্কিং প্ৰাইচ আছে 1275। এখন চলিছে মাত্ৰ 52,000। নেক্সট আমাৰ গাড়ীখন নেক্সট এখন আছে মাৰ্চিডিজ। যিসকলে মাৰ্চিডিজ বিচাৰি আছে, বৰ্তমান নিশ্চয় এইটো ল'ব পাৰিব। ইয়াতে বৰ্তমান দুখন এভেইলেবল আছে, ঠিক আছে। দুখন আছে বৰ্তমান এতিয়া, আৰু অহা কথা আছে বাৰু। এই দুখন আছে, এইটো হৈছে 2020 মডেল মাৰ্চিডিজ GLA, ঠিক আছে। এখন চলিছে সামথিং 25,000 to 30,000 ভিতৰত আছে। এখন আমি আস্কিং প্ৰাইস দেখিছো, ধুনীয়া নাম্বাৰ প্লেট। নাম্বাৰ প্লেটটো আপোনাৰ VIP নাম্বাৰ প্লেট হয়। এখনৰ আস্কিং প্ৰাইস আছে 55 লাখ। নেক্সট আহিব এখন 2015 মডেল মাৰ্চিডিজ। এখনৰ আস্কিং প্ৰাইস আছে আমাৰ 1450। একেবাৰে কম বাজেটত যোনে বিচাৰি আছে, মাৰ্চিডিজ বিচাৰি আছে, নিউত ল'ব পৰা নাই, তো আমাৰ ওচৰত আহক, আমাৰ ডিলাৰত আহক। আমাৰ লগত এভেইলেবল আছে 2015 মডেল। চলিছে মাত্ৰ 75,000 সামথিং চলিছে। এখন আস্কিং প্ৰাইস 1450। এখন আপোনাৰ যিকোনো গাড়ী লওক আমাৰ ইয়াত 30% দিয়াৰ পাছত 70% আমাৰ ফালৰ পৰা লোন হৈ যাব। নেক্সট আমি কম থাৰ। যিসকলে থাৰ বিচাৰি আছে, থাৰ পোৱা নাই, কমেন্ট কৰি আছিলে যে থাৰ লাগে বুলি। এখনৰ থাৰ চাব পাৰে, যিসকলে বিচাৰি আছে থাৰ, এখন থাৰ ল'ব পাৰিব একদম। আমাৰ ওচৰত বৰ্তমান থাৰ দুখন এভেইলেবল আছে, ঠিক আছে। বৰ্তমান এভেইলেবল আছে দুখন। এখন হৈছে মেনুৱেল আৰু এখন হৈছে অট'মেটিক, ঠিক আছে। এখন হৈছে মেনুৱেল, এখন হ'ব অট'মেটিক ভেৰিয়েন্ট, ঠিক আছে। এখন হ'ব অট'মেটিকৰ আমি আস্কিং প্ৰাইস ৰাখিছো 1475। এখন কিলোমিটাৰ ৰানিং হৈছে 26,000। এখন হৈছে অট'মেটিকত, ঠিক আছে। বাকি নেক্সট এখন হ'ল আপোনাৰ মেনুৱেল 2020 মডেল, চলিছে 27,000। এখন আমি আস্কিং প্ৰাইস 1380। নেক্সট এখন বুকিং গাড়ী। নেক্সট দেখাম ইনোভা ক্ৰিষ্টা 2016 মডেল। এখন আপোনাৰ চলিছে 72,000। আৰু এখনৰ আমি আস্কিং প্ৰাইস ৰাখিছো 1475। আমাৰ লগত কৈছো মই যে অলপ আগত কৈছো ইনোভা ক্ৰিষ্টা আছে বৰ্তমান 5খন এভেইলেবল। তো এইখন হৈ গ'ল। নেক্সট আপোনাৰ আহিলো এখন হৈছে 2021 মডেল। এখন জেড হয়, এখন জেড হয়। এখন চলিছে মাত্ৰ 35,000। আৰু এখনৰ আমি আস্কিং প্ৰাইস 22 লাখ। একদম শ্বৰুম কণ্ডিশনৰ গাড়ী আপুনি সব চাব পাৰে। আপুনি ভিতৰখিনি অলপ দেখাই দিব। লক আছে, ঠিক আছে। আপুনি এখন নেক্সট চাওক। এখন হ'ল MG হেক্টৰ। এখন হৈছে 2020 মডেল। এখন চলিছে মাত্ৰ 49,000। আৰু এখনৰ আমি আস্কিং প্ৰাইস ৰাখিছো 1590। 15,90,000। যোনে ল'ব ইচ্ছা কৰিছে 30% ডাউন পেমেন্ট দিয়ক আৰু 70% লোন হৈ যাব। নেক্সট XUV 700। যিসকলে বিচাৰি আছে XUV 700 পোৱা নাই বা বুকিং কৰিলে বহুত দিন ৰ'ব লাগে, তেখেতৰ কাৰণে কৈছো XUV 700 আমাৰ লগত বৰ্তমান এভেইলেবল আছে। 2021 হয় এখন। আৰু এখন আমি আস্কিং প্ৰাইস 1950। 19,50,000। তাত নেগোচিয়েট হৈ যাব। নেক্সট ক'বলৈ ওলাইছো মই অডি। যিসকলে অডি বিচাৰি আছে বা নতুনত ল'ব পৰা নাই, অলপ নতুনত বিচাৰি আছে, বা তেখেতে ভাবি আছে যে অলপ পুৰণা বা কাৰোবাৰ ফাইনেন্সৰ প্ৰব্লেম আছে, কিছুমানে কেছত ল'ব বিচাৰিছে, তেখেতসকলক আমাৰ লগত অডি F4 বৰ্তমান এভেইলেবল আছে। এখন হৈছে 2022 হয়। আৰু এইখনৰ আমি আস্কিং প্ৰাইস ৰাখিছো 31.50 লাখ। আৰু এখন 2022 মডেল হয়। 2022 মডেল। নেক্সট যিসকলে হণ্ডা চিটি বিচাৰি আছে আমাৰ লগত হণ্ডা চিটি বৰ্তমান অল্ড মডেল, নিউ মডেল বা নিউ মডেল বৰ্তমান 4খন এভেইলেবল আছে। অল্ড মডেল 2খন আছে। যিসকলে বিচাৰি আছে আমাৰ তাত আহক। শিফটিং গিয়াৰ্ছত এভেইলেবল আছে 6-7খন হণ্ডা চিটি এভেইলেবল আছে। এখন মই ক'বলৈ আছে এখন 2020 হয়। আৰু এখনৰ আমি আস্কিং প্ৰাইস ৰাখিছো 1150। এখন আহিব আপোনাৰ মেনুৱেল হয়। যিসকলে অট'মেটিক বিচাৰিছে আমাৰ লগত অট'মেটিকো হ'ব, অট'মেটিকো হৈ যাব। নেক্সট মই ক'ম চিয়াছ। এখন হৈছে 2016 মডেল। আৰু এইখন চলিছে মাত্ৰ 22,000। 2016 মডেল 22,000 চলিছে। নাই শিফটিং গিয়াৰছত আহক, ইয়াতে চিয়াছ এভেইলেবল আছে, ইয়াতে লৈ যাব পাৰিবে একদম কম ডাউন পেমেন্ট, একদম জেনুইন। আমাৰ লগত সব একদম যি গাড়ী হওক আমাৰ লগত জেনুইন আছে, ঠিক আছে। যদি হিষ্ট্ৰি চেক কৰিবলৈ ইচ্ছা পাৰে। নেক্সট আপুনি কিলোমিটাৰ চলিছে 22,000।
22,000 চলিছে 2016 গাড়ী হয় বহুত ভাল কন্ডিশনৰ গাড়ী হৈ আছে প্ৰাইসটো কিমান ক'লে প্ৰাইস আমি এখনৰ ৰাখিছো 640 নেক্সট এখন Honda City 2021 ৰ হয় এখনৰ আমি আস্কিং প্ৰাইস ৰাখিছো 1150